নমস্কার, ঈশান নিউজৰ বিশেষ অনুষ্ঠান নেতাজীৰ ঘৰতে আপোনালোকক এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। মোৰ লগত আছে হাজো কংগ্ৰেছৰ প্ৰাৰ্থী তথা কংগ্ৰেছৰ জ্যেষ্ঠ নেতা আনোৱাৰ হোসেন। আজি আমি তেখেতৰ ঘৰত আহি উপস্থিত হৈছোঁ। দাদা, আপোনাক এই অনুষ্ঠানত স্বাগতম জনাইছোঁ। নমস্কাৰ। কি ক'ব, আচলতে দীৰ্ঘদিন নিৰ্বাচনী প্ৰচাৰত ব্যস্ত থাকিল, তাৰপিছত ৰঙালী বিহু, ৰমজান, আচলতে কি ক'ব ৰাইজক? মই পোনপ্ৰথমে অসমবাসী ৰাইজক, লগতে হাজোবাসী ৰাইজক মই জনাব বিচাৰিছোঁ এইটোৱে যে মই ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ ৰাইজক, আৰু লগতে ৰমজান মহৰমৰ শুভেচ্ছা জনাইছোঁ। মই মানে কি ক'ম আৰু, ইমান এতিয়া কি কৰি আছে আপুনি? এতিয়া মানে কি জানে, এতিয়া ৰঙালী বিহু, কালি কিছুমান ৰঙালী বিহুৰ প্ৰগ্ৰেমত মই গৈছোঁ, আৰু আজি মই ঘৰতে আছোঁ, ৰোজাৰ কথা, ঘৰতে আছোঁ। আৰু মই অলপ শাৰীৰিকভাৱে মানে অসুস্থ হৈ আছিলোঁ, মানে কি বহুত কষ্ট হৈছে ইলেকশ্যনৰ সময়ত। এইবাৰ নিৰ্বাচন বেছি কষ্ট হৈছে কংগ্ৰেছৰ, বহুত কষ্ট হৈছে, গোটেই সমষ্টি ঘূৰিব লগা হৈছে, মোৰ মাতটো বহি গৈছিল, তাৰপিছত মোৰ কাহ হৈছিল, চৰ্দি হৈছিল, গতিকে মই বহুত কষ্ট পাইছিলোঁ, এইকাৰণে অলপ ৰেষ্টত আছোঁ। গতিকে মই হাজোবাসী ৰাইজক আপোনালোকৰ জৰিয়তে ক'ব বিচাৰিছোঁ এইটোৱে যে হাজোবাসী ৰাইজে মোক বহুত মৰম কৰিছে, আৰু মোক এইবাৰ হাজোবাসী ৰাইজে বিধেয়ক বনোৱা বুলি মই নিশ্চিত হৈছোঁ। মানে বিশাল প্ৰত্যাহ্বান, এক এফালে আছে আপোনাৰ সুমন হৰিপ্ৰিয়া, আনফালে আছে আপোনাৰ অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীগৰাকী দুলু আহমেদ, তাৰ মাজত আপুনি কি সমীকৰণে আচলতে বিজয় হ'ম বুলি ভাবিছে? নাই চাওক, ৰাজনীতিটোৱে প্ৰত্যাহ্বান, যিদিনাই টিকেট লৈছোঁ সেইদিনাই মই প্ৰত্যাহ্বান গ্ৰহণ কৰি লৈছোঁ যে মই ৰাষ্ট্ৰীয় দলৰ টিকেট পাইছোঁ, আৰু মই সেইদিনাই মানে প্ৰত্যাহ্বানটো গ্ৰহণ কৰি লৈছোঁ, এইকাৰণে যে মানে ৰাজনীতিত অহাটোৱে মানে ধৰ মানুহৰ কষ্ট, আৰু ৰাজনীতিত অহা মানে ৰাইজৰ কাম কৰিবই লাগিব, গতিকে মই ৰাইজৰ ওচৰত গৈছোঁ, ৰাইজে মোক সঁহাৰি জনাইছে, এতিয়া মই নিশ্চিতভাৱে জয় হ'ম, আৰু মই ৰাইজৰ কাম হাজৰ, ৰাইজৰ লগত থাকি ৰাইজৰ কাম কৰি যাম। বিজেপি ঘূৰাব পাৰিব, আপোনাৰ ইমান ডাঙৰ এটা সংগঠন আছে বিজেপি, অসম জাতীয় পৰিষদে তলে তলে সম্পূৰ্ণ সক্ৰিয় ৰূপত আগবাঢ়ি গৈছে, আপুনি পাৰিব ঘূৰাব? আচ্ছা, মইতো সৰুৰ পৰা ৰাজনীতি কৰি আছোঁ, ৰাজনৈতিকভাৱে মই মোৰ ঘৰৰ কিছু পৰিয়ালৰ কিছু মানুহক মই জয় কৰাইছোঁ, আৰু মই নিজেও লাগি আছোঁ, গতিকে নিশ্চিতভাৱে জয় হ'ম। আৰু প্ৰত্যাহ্বান যিটো আপুনি কৈছে যে আজি চাওক, বিজেপিত চেণ্ট্ৰেলতো চৰকাৰ, ষ্টেটতো চৰকাৰ, তাৰপিছত জাতীয় পৰিষদ, গতিকে প্ৰত্যাহ্বানবিলাক মই নিজে লৈছোঁ, আৰু লৈ মই আগবাঢ়ি গৈছোঁ, আৰু মোক ৰাইজে পূৰ্ণ সঁহাৰি জনাইছে। কিমান ভোটত জিকিব বিজেপিক, কিমান ভোটত হৰুৱাব বা জাতীয় পৰিষদ কাক আপুনি টাৰ্গেট কৰি লৈছে? নহয়, এতিয়া জাতীয় পৰিষদৰ কথা আহে নাই, জাতীয় পৰিষদে হ'ল মানে আমাৰ যিটো গাঁৱলীয়া ভাষা কয় থাপ মাৰা ভোট, থাপ মাৰা বুলি যিটো কথা কয়, যে বিজেপিৰ পৰা দুটা উঠাইছে, কংগ্ৰেছৰ পৰা এটা উঠাইছে, কিছুমান পুৰণা এ জি পিৰ পৰা দুটা উঠাইছে, সেনেকৈ ভোটৰ দ্বাৰাই কোনো এম এল এ হ'ব নোৱাৰে, গতিকে কংগ্ৰেছ দলৰ আৰু বিজেপি দলৰ এটা সংগঠন আছে, গ্ৰেছৰুট লেভেলৰ পৰা ব্লক লেভেললৈকে এটা সংগঠন আছে, ব্লকৰ পৰা ডিষ্ট্ৰিক্ট, ডিষ্ট্ৰিক্টৰ পৰা ষ্টেট, ষ্টেটৰ পৰা চেণ্ট্ৰেল লেভেলত আমাৰ এটা সংগঠন আছে বিজেপি আৰু কংগ্ৰেছৰ, গতিকে আমি খুব তীব্ৰভাৱে আমি প্ৰতিদ্বন্দ্বিতা কৰিছোঁ বিজেপিৰ লগত, আৰু মই ভাবিছিলোঁ প্ৰথমতে যে আমি 20-30 হাজাৰ ভিতৰত মই মানে সুমন হৰিপ্ৰিয়া বাইদেউক পৰাজিত কৰিম, কিন্তু মই ইলেকশ্যনৰ পিছত গম পালোঁ যে কিছু ভোট কাটাকাটি হৈছে, হোৱাৰ কাৰণে মই 5-7 হাজাৰ ভোটৰ ভিতৰত মই জয় হ'ম বুলি ভাবিছোঁ। সংখ্যালঘু ভোট বিভাজনে আপোনালোকক ক্ষতি কৰিব নে বিজেপিক লাভান্বিত কৰিব? চাওক, হাজত সংখ্যালঘু বা সংখ্যাগুৰু এইবিলাক কোনো কথা নাই, গতিকে সংখ্যাগুৰু ভোটো মই পাইছোঁ, সংখ্যালঘু ভোটো পাইছোঁ, গতিকে এই মানে মই যিটো চাইছোঁ আৰু, গতিকে আমাৰ যিটো কেলকুলেশ্যন, সেই কেলকুলেশ্যন মতে আমাৰ কংগ্ৰেছ দলে নিশ্চিতভাৱে জয় হৈছে। বিজেপিক কিমান ভোট, বিজেপিক কিমান ভোট পাব বুলি আপুনি ধৰক ঘূৰিছে, যিহেতু গমো পাইছে বা আপুনি আপোনালোকে বেছি ৰাজনৈতিক সমীক্ষা চলায়, কিমান ভোট পাব বিজেপি? বিজেপিয়ে প্ৰায় 52-55 হাজাৰ ভোট পাব, আৰু মই 55-61 হাজাৰ ভোটৰ ভিতৰত থাকিম। 1,00,000 ভোট এইবাৰ আচলতে তাত পলিং হৈছে, আপুনি 61,000 পাব, জাতীয় পৰিষদে কিমান পাব? জাতীয় পৰিষদে মই প্ৰথমতে ভাবিছিলোঁ জাতীয় পৰিষদে 10,000 ভোট পাব, পিছত চালোঁ জাতীয় পৰিষদে মোটামুটি 22-25 হাজাৰ ভোট পাব বুলি মই ধাৰণা কৰিছোঁ। হাজত এটা ডাঙৰ নতুন ট্ৰেণ্ড এটা আহিছে, সকলো দলৰ ৰাজনৈতিক নেতাবোৰে একোটা একোটা ফেচবুক হওক বা হোৱাটছএপৰ জৰিয়তে এটা একোটা সমীক্ষা প্ৰকাশ কৰিছে, আচলতে মানুহৰ মাজত বিভ্ৰান্তি সৃষ্টি কৰিছে, কি ক'ব এই ক্ষেত্ৰত? আপুনি এজন নেতা, চাওক, সমীক্ষা বুলি ক'লে সমীক্ষাটো চবেই দিব পাৰে, কিন্তু এটা মই হাজত এইবাৰ বিশেষকৈ এইবাৰ মই ভোটৰ ক্ষেত্ৰত পাইছোঁ যে মই বহুতকেইটা ৰাজনীতিক পাইছোঁ, বহুতকেইটা ইলেকশ্যন পাইছোঁ,
তার ভিতর আটাইতকৈ এবার আপনার মানে ভোটর ব্যবধানটা আপনি কব নয় কারণে বহুত সাইলেন্ট ভোট আপনি জাতীয় পরিষদত দিম বলেও কংগ্রেসত দিছে আর বিজেপির দিম বলেও কংগ্রেসত বহুত সাইলেন্ট ভোট এবার মানে কংগ্রেসত পড়ছে আপনি কব বিচার বিজেপির যে একটা বিসম্বাদ শিবির আছে হাজত সেই ভোটটা আপনি লাভ করেছে সম্পূর্ণভাবে মই পাইছো আর তেখেতসকলে মূলত জড়িত হয়েছিল ভিতরভাবে আর তেখেতসকলে মোক সহায় করব বলে মই আশা করছো আর তেখেতসকলে সহায় করেছেও মই যেটা মানে ভিতরকে গম পাইছো আর তেখেতসকলে নিশ্চিতভাবে মোক সহায় করেছে কিন্তু বাইরে যেটা প্রচার ওলাই আছে যে এবার ডুলু আমেদে বহুত ভোট পাব ডুলু আমেদে মানে 75,000, 70,000, 72,000 ভোট পাব মই ডুলু আমেদে কব বিচারিছো এইটুয়ে যে তেওঁক রাজনৈতিক নেতা নহয় তেওঁ একচুয়ালি সেই কিছুমান সিন্ডিকেট করা মানুহে হয় তাত তেওঁ রাজনৈতিকভাবে এইবিলাক কথা নাজানে তেওঁ সিন্ডিকেট করব জানে কিন্তু মই এইটো কথা জানো আর মই হাজবাসী রাইজক কিছুমান মানুহ কব বিচারিছো এইটুয়ে যে যে যিয়ে মোক এইবার ভোট দিয়া নাই যিয়ে যিসকল মানে লোকে যিসকল লোকে মোক ভোট দিয়া নাই তেখেতসকলে ইলেকশনের পিছত তেখেতসকলে নিজে দুঃখ করিব যে আমি ভোটটো কিয় কংগ্রেসে দিয়া নহল আপনি মাতিব তেওঁলোকক কিয় নামাতিম মই তেওঁক মাতিম মোৰ যেটা সমষ্টিৰ মানুহ মই সবকে মাতিম কিন্তু তেওঁলোকে নিজে দুঃখ করব এটা সময়ত আমি ভুল করছো আনোয়ারক বা গণেশক ভোটটো কিয় নিদিল তেওঁলোকে কিছুমান প্রলোভনত বা কিছুমান ডুলু আমেদে প্রলোভন দিছিল যে কিছুমান লড়াক পয়সা দিম বলে কছিল কিছুমান মহিলাবিলাকক সূতা শাড়ি শাল বা কিছুমান পয়সা দিম বলে তেখেতসকলে কিবা টুকানো দিয়া বলে মই গম পাওঁ ইলেকশনত দুদিন আগত দিলে দিলেনে পিছত চাক কত দিব চাওক এইবিলাক মানুহে মানুহক ঠগে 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 আহি এইটো পর্যায় পাইছে আর আমি মানুহৰ কাম কৰি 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 এইটো পর্যায় পাইছো ডিফারেন্সটো তাতে আছেতো আমি মই চাওক সেইকাৰণে আপোনাক মানুহে আঁকোৱালি লৈছে লৈছে আর মই বহুত এনেকুৱা মানুহ পাইছো যে মোক কিছু মানুহ মোক ঘৰত যাওঁতে মোক দুই এটা মানুহ বেয়াকৈ কৈছে বেয়াকৈ মই দুখ পোৱা নাই একচুৱেলি নাজানে তেওঁলোকে মানে কিছুমান যেনেকৈ আমাৰ আইন আইনবিলাক নাজানে তেওঁলোকে অফিচৰ কাম কাজবিলাক নাজানে নাজানে মোক বেয়াকৈ কৈছে মইতো গৰম কৰি লৈছোঁ সেইকাৰণে যে তেওঁলোকে বিশেষকৈ নাজানে আৰু বহুত নাজানা মানুহে মানে জাতীয় পৰিষদত গৈ গৈছে আৰু সেইকাৰণে মই কৈছোঁ যে তেখেতসকলে ইলেকশ্যনৰ ৰিজাল্টৰ পিছত দুখ কৰিব আৰু তেওঁলোকে মোৰ ওচৰত আহিব আৰু মই নিশ্চিতভাৱে তেওঁলোকক মই আঁকোৱালি ল'ম লাষ্ট অৱশেষত কথা এটা সুধিছোঁ দলে বৃহৎ প্ৰত্যাহ্বান নেওছে আপোনাক টিকট দিছে হাজত বহুত কেইজন বাঘা বাঘা নেতা কংগ্ৰেছৰ নেতা আছিল তেওঁলোকক আঁতৰাই আপোনাক টিকট দিছে কি ক'ব এই অন্তিম অন্তিম প্ৰশ্ন আপোনাক চাওক মই আমাৰ মাননীয় ভাৰতৰ সাধাৰণ সম্পাদক কংগ্ৰেছ দলৰ অসমত তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিং ডাঙৰীয়াক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়াক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ ষ্টেট লিডাৰ আমাৰ ৰিপুণ বৰা ছাৰ তেখেত মোৰ পিতৃ তুলনীয় মাননীয় ৰেকিবুলচিন ডাঙৰীয়া ৰেকিবুদ্দিন আহমেদ ডাঙৰীয়া আৰু আটাইতকৈ মোক মৰম কৰা মানুহটো হ'ল যে দিগন্ত ভূষণ বৰ্মন ডাঙৰীয়া তেখেতে মোৰ কাৰণে বহুত কষ্ট কৰিছে আৰু তেখেতসকলৰ ইলেকশ্যনতো মোৰ আটাইতকৈ মানে ভাল লাগিছে বা দুখ লাগিছে আমাৰ ৰিপুণ বৰা ছাৰৰ যিজন ছোৱালী তেওঁ সেইদিনা মোৰ লগত দামপুৰত প্ৰায় 2 কিলোমিটাৰমান খোজকাঢ়িছে বেচেৰা সেইটো ৰিপুণ বৰা ডাঙৰীয়া আপোনাৰ লগত মোৰ লগত আছে আৰু তেখেতৰ কন্যা তেখেতে মোৰ লগত কমচে কম 2 কিলোমিটাৰমান খোজকাঢ়িছে মই প্ৰথমতে মই তেখেতক চিনি পোৱা নাছিলোঁ পিছত মই গম পালোঁ যে এজনী ছাৰৰে ছোৱালী তাৰপিছত মই নিজে মাতি নি গাড়ীত উঠাইছোঁ মোৰ দুখ লাগিছে আৰু মোৰ কাৰণে মোৰ দলে কংগ্ৰেছ দলৰ জ্যেষ্ঠ নেতাসকলে যিমান কষ্ট কৰিছে ৰেকিবুলচন ডাঙৰীয়াই হওক ৰেকিবুদ্দিনেই হওক বা দিগন্ত ভূষণ বৰ্মন ডাঙৰীয়াই হওক ৰিপুণ বৰা ছাৰ বহুত কষ্ট কৰিছে 3 দিন মোৰ প্ৰচাৰ কৰিছে গতিকে মই দলৰ পৰা বহুত মৰম পাইছোঁ আৰু তেখেতসকলৰ মই চিৰকৃতজ্ঞ হৈ থাকিম আৰু মই তেখেতসকলৰ সদায় তেখেতসকলে মোক যেনেকৈ ধৰণৰ কয় মই সেনেকৈ ধৰণৰ কাম কৰি যাম বুলি মই আজি আপোনালোকৰ ওচৰত কথা দিছোঁ নিশ্চিতভাৱে এয়া আছিল অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ কামৰূপ জিলা সমিতিৰ সাধাৰণ সম্পাদক তথা হাজো সমষ্টিৰ এইবাৰৰ প্ৰাৰ্থী আনোৱাৰ হোছেন তেওঁ উল্লেখ কৰিছে যে অনাগত দিনত তেওঁ 5,000-6,000 ভোটত নিৰ্বাচনত জয়ী হ'ব সাম্প্ৰতিক তেওঁ ঘৰতে আছে যিহেতু বহাগ বিহু আৰু ৰমজান মাহ চলি আছে তাৰ বাবে তেওঁ সাম্প্ৰতিক ঘৰত আছে নেতাজীৰ ঘৰতে এই অনুষ্ঠানৰ পৰা আমি বিদায় ল'ব লাগিব আপোনাক ধন্যবাদ পুনৰবাৰ দিছোঁ আপোনাক আশা কৰিছোঁ আপোনাৰ যি মনৰ ইচ্ছা অনাগত দিনত যেন সফল হয় চাওক মই আপোনালোকক ক'ব বিচাৰিছোঁ এইটো যে আপোনালোকৰ জৰিয়তে যে অসমবাসী ৰাইজে যে আজি ৰঙালী বিহুৰ উৎসৱ বা ৰমজান চলি আছে কিছুদিন পিছত ঈদ আহিব সকলোকে ভগৱানে আল্লাহ ভালে ৰাখক আৰু চবে যাতে কৰোণাৰ পৰা মুক্তি হওক আৰু চবে যাতে আমাৰ ৰাইজসকলে
যাতে নিজে সচেতন হৈ চলে, সামাজিক দূরত্ব বজাই রাখি, এইখিনি মই তেখেতলৈ অনুরোধ জনাই মোৰ বক্তব্য সামৰণি মাৰিছোঁ। হয়, আমি নিশ্চিতভাৱে অনুষ্ঠানৰ পৰা বিদায় লব লাগিব। আমাৰ লগত আজি যি কংগ্ৰেছ নেতা আনোৱাৰ হোসেনে যি কথোপকথন কৰিলে, তেওঁ অনাগত দিনত ৰাইজৰ সেৱাৰ কাৰণে আগবাঢ়ি আহিছে। আমিও ঈশান নিউজৰ পৰা তৰফৰ পৰা তেওঁক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ।